সো হে গাইজ, আজি কথা পাতি আছোঁ ৰেচন কাৰ্ডৰ বিষয়ে। যদি আপুনি 2019 ৰেচন কাৰ্ড এপ্লাই কৰিব বিচাৰিছে আৰু সেইটো কেনেকৈ কৰিব, ক'ত গৈ কৰিব, কে মোবাইলত কৰিব পাৰিব নে অফলাইন কৰিব লাগিব, সেইটো আজি কৈ দিম। সো ৰেচন কাৰ্ডৰ বাবে লাগতিয়াল যিখিনি ডকুমেণ্টছ আছে, আপুনি কি কি দিব লাগিব, সেইখিনিৰ বিষয়েও আজি আলোচনা কৰিম। আপুনি নিজে চাব হ'লে আপুনি মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, কৰি পেলাই আপুনি ইয়াত চাৰ্চ কৰিব FCSSCA.assam.gov.in, তাৰপিছত চাৰ্চ কৰি দিব। লিংকটো বাৰু মই ডিস্ক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে ক্লিক কৰি চাব পাৰে। চাৰ্চ কৰাৰ লগে লগে আপোনাৰ সন্মুখত তেনেদৰে ইণ্টাৰফেচ আহি যাব। চ' আপুনি তিন ডটত, ওপৰত থকা তিন ডটত ক্লিক কৰি এইটো ডেস্কটপ ছাইট কৰি ল'ব। মোৰ ডেস্কটপ ছাইট কৰি ল'ব আপুনি। ডেস্কটপ ছাইট কৰাৰ পিছত আপুনি অলপ তলফিলে স্কৰ্ট আউট কৰি আহিব। কিন্তু এটা কথা কৈ দিওঁ যে আপুনি এইটো অনলাইনত ৰেজিষ্ট্ৰেশ্যন কৰিব, এপ্লাই কৰিব নোৱাৰে। আপুনি ৰেচন কাৰ্ড অফলাইনতেই কৰিব লাগিব, কাৰণ ক'ত কৰিব পিছত কৈ দিম। চ' আপুনি তলফিলে স্কৰ্ট আউট কৰি আহি ইয়াত দেখা পাব এপ্লাই ফৰ ৰেচন কাৰ্ড, ইয়াতে ক্লিক কৰক। এপ্লাই ফৰ ৰেচন কাৰ্ড ক্লিক কৰাৰ লগে লগে এপ্লাই ফৰ ৰেচন কাৰ্ডৰ যিখিনি দৰকাৰ আছে সব ইয়াতে নথি পত্ৰ যিমান দৰকাৰ তাত পাই যাব। সো ইয়াত যিখিনি ডকুমেণ্ট দৰকাৰ মই কৈ দিওঁ। এইটো দেখুৱা ৰিকুৱেৰ ডকুমেণ্টছ ফৰ নিউ ৰেচন কাৰ্ডত প্ৰথমতেই আছে ডিটেইলছ পাৰ্টিকুলাৰছ অফ ফেমিলি মেম্বাৰ্ছ। ফেমিলি মেম্বাৰ্ছৰ আপোনাৰ সদস্য পৰিয়ালৰ যিমানকেইজন আছে সবৰ সম্পূৰ্ণ ডিটেইলছ ফৰ্মখনত ফিল আপ কৰিব লাগিব। তাৰপিছত কপিজ অফ বাৰ্থ চাৰ্টিফিকেট অফ মাইনৰ মেম্বাৰ্ছ, বাৰ্থ চাৰ্টিফিকেট দিব লাগিব সেইসকল সদস্য যিসকল বিলো 10 ইয়াৰ্ছ এজ আছে, তেওঁ যিসকলৰ তলত আছে 10 বছৰৰ তলত, তেওঁলোকৰ বাৰ্থ চাৰ্টিফিকেটখন জেৰক্স দিব লাগিব। চাৰ্টিফাইড কপি অফ ৰিলিভেণ্ট পেজ অফ ভোটাৰ লিষ্টৰ চাৰ্টিফাইড কপি দিব লাগিব তৃতীয়তে, আৰু চতুৰ্থতে কপি অফ টেক্স পে বা লেণ্ড ৰেভিনিউ পে ৰিচিপ্টখন দিব লাগিব। আপুনি টেক্স যিটো ৰিচিপ্ট আছে সেইখন বা মাটিৰ খাজনা যিখন আছে সেইখন দিব লাগিব। চাৰেণ্ডাৰ, এইটো পঞ্চম যিটো আছে পইণ্ট, এইটো আপুনি ভালদৰে লক্ষ্য কৰক। চাৰেণ্ডাৰ দ্য চাৰ্টিফিকেট অফ ৰেচন কাৰ্ড, ফেমিলি আইডেণ্টিটি হোল্ডিং অৰ নন এবিলিটি চাৰ্টিফিকেট ফ্ৰম দ্য FCS এণ্ড CA অথৰিটি ৱেৰ দ্য এপ্লিকেণ্ট ৱাজ প্ৰিভিয়াছলি ৰিচাইডেড। আপুনি চাৰেণ্ডাৰ চাৰ্টিফিকেট দিব লাগিব যে আপোনাৰ যিজন সদস্য এপ্লাই কৰিব সেইজনৰ আগতে কোনো ৰেচন কাৰ্ড নাছিল, আগতে কোনো ৰেচন কাৰ্ড নাছিল, সেই চাৰ্টিফাই মানে চাৰ্টিফিকেটখন দিব লাগিব, লিখিতভাৱে লিখি দিব লাগিব। আপুনি CSF ফুড চিভিল চাৰ্জনৰ পৰা বা CAৰ পৰা দিব লাগিব। চ' আপুনি এইখিনি দিয়াৰ পিছত, তাৰপিছত লাষ্ট যিটো পইণ্ট আছে এড্ৰেছ প্ৰুফ, ইয়াত থকা যিকোনো এটা দিব পাৰে। আপুনি কপি হ'ব মানে জেৰক্স হ'ব পান কাৰ্ড, ড্ৰাইভিং লাইচেন্স, বেংক পাছবুক, পোষ্ট অফিচ পাছবুক, মিউনিচিপেল হোল্ডিং ৰিচিপ্টছ, ইলেক্ট্ৰিচিটি বিল, টেলিফোন বিল, ইয়াৰ পৰা যিকোনো এটা দিব পাৰে। চ' এইখিনি আপুনি এপ্লাই কৰোঁতে আপোনাৰ ক'ত এপ্লাই কৰিব ইয়াত লিখা আছে, ৱেৰ টু এপ্লাই ফৰ ইছুৱেঞ্চ অফ ৰেচন কাৰ্ড, ৰেচন কাৰ্ডখন আপুনি ক'ত এপ্লাই কৰিব। দ্য এপ্লিকেশ্যন ফৰ অবটেইনিং এ ৰেচন কাৰ্ড শ্বুড বি মেড দ্য FCS এণ্ড CA অথৰিটি অফ দ্য ডিষ্ট্ৰিক্ট চাব ডিভিশ্যন, আপুনি আপোনাৰ ওচৰতে থকা ফুড চিভিলত যিটো কাৰ্যালয় আছে বা CA অথৰিটি আছে তাতে আপুনি এইটো অফলাইন এপ্লাই কৰিব লাগিব, আপুনি এইটো মোবাইলত অনলাইন কৰিব নোৱাৰে। চ' বন্ধুসকল, আজিৰ কাৰণে ইমানেই ভিডিঅ'টো আছিল। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব।